আজকে 15 নাকি সো স্টার্ট করার আগত আমি ওয়েভ ফাংশনৰ কেইটামান প্ৰপাৰ্টিজ ডিছকাছ কৰিম So wave functions to আমি ডিসকাসে কৰিছো যে wave function হল quantum mechanics or fundamental বস্তু যেনেকুৱা classical mechanics or x আছিল x fundamental বস্তু আছিল x to আমি উলিয়ালো position এটো ডেরিভেটিভ লৈ আমি velocity then আকৌ ডেরিভেটিভ লৈ acceleration and then তেনেকুৱা everything পোৱা যায় momentum energy everything related হৈ যায় right momentum or velocity terms of quantum mechanics is wave function. The wave function physically plausible wave function or keita properties as. For example, wave function or interpretation hall the term wave function to a complex number. A complex number. And mod square amar ki bujhay probability density. Probability density বোঝায় right ও যেহেতু probability density বোঝায় তার মানে তার ইন্টিগ্রেশন করলে আমি probability পাম density into length right in one dimension কিবা তার ডোমেইন থাকিব মানে x এর একটা রেঞ্জ থাকিব ধৰা লাস্ট ক্লাসত আমি পার্টিকল ইন এ বক্স কৰিছিলো So hey boxer length or ভিতৰতি থাকিব so l length or box যদি হয় ধৰা 0 to l integration হ'ব তেতিয়া তাৰ ভিতৰত কৰবাত particle টো থাকিবই লাগিব so in that case এটো total probability পুৰা ডোমেইনৰ ওপৰত যদি ইন্টিগ্ৰেট কৰো total probability আৰু total probability টো সদায় 1 হ'বই লাগিব so এটো 1 হ'ব লাগে যদি 1 না থাকে প্ৰবলেম নাই কিবা এটা ফাইনাইট নাম্বাৰ যদি আহে হেইটো দি আমি কি কৰিম mod psi square divide দি দিম ধৰা কিবা এটা ইফালে আহিছে রাইট ধৰা লেটস সে c square এটা নাম্বার আহিছে এটা ফাইনাইট নাম্বার দেন আমি কি কৰিম তলত লৈ আহি ইয়াত c ঘুমাই দিম দেন 1 হৈ যাব রাইট যেটো psi আছিল হেইটো বেসিক্যালি c দি ডিভাইড হৈ যাব এন্ড দেন আমাৰ এটো কি দিব 1 কৰি দিব So as long as our mod psi square to finite আছে we are fine. So wave function mod psi square our integration all over the domain finite হ'ব লাগিব যদি domain specifically দিয়া না থাকে then আমি ধৰি লম যে -infinity to plus okay এটো সদায় হ'বই so finite হ'ব লাগিব 1 Second hole, wave function is যেহেতু তার mod square probability density বুঝাই আছে that means wave function এনেকুৱা হ'ব নোৱাৰে আছে মাজত বুলে আহি নাই ব্ৰেক হৈ গৈছে তাৰ পিছত আকৌ আছে এইটোৱে বুজাব discontinuous বুজাব মানে পার্টিকল আছে আছে মাজত ভেনিশ হৈ গল দেন হেইফালে আছে তেনেকুৱা হ'ব নোৱাৰে সো ওয়েভ ফাংশন কি হ'ব লাগিব কন্টিনিউয়াস হ'ব লাগিব psi xt must be continuous নহয় কন্টিনিউয়াস নহয় এটা বস্তুৰ ইন্টিগ্ৰেশনৰ ৰিজাল্ট ফাইনাইট হ'ব পাৰে ৰাইট কিন্তু কন্টিনিউইটি এটা এডেড কন্ডিশন কন্টিনিউইটি ফার্স্ট কন্ডিশন এটা ওয়েভ ফাংশন কন্টিনিউয়াস হ'বই লাগিব থার্ড একচুয়ালি নট অনলি ওয়েভ ফাংশন এই বস্তুটো এইটো ইয়েস total probability এটা পার্টিকল আছে ধরা তাক
মাইনাছ ইনফিনিটিৰ পৰা ইনফিনিটিৰ ভিতৰত থকাৰ প্ৰবেবিলিটি সদায় 1 হ'ব আমিতো স্পেচিফিকেলি কৈ দিয়া নাই ক'ত আছে চ' এইটোৱে ডিমাণ্ড কৰে মড চাই স্কুৱাৰ ডি এক্স ফাইনাইট হ'ব অ'কে আৰু এইটোৰ কনচিকুৱেঞ্চ হ'ল তাৰমানে যদি ধৰা ৱেভ ফাংচনটো এনেকুৱা টাইপৰ হয় যে বাঢ়ি গৈ আছে এইফালেও বাঢ়ি গৈ আছে এনেকুৱা ধৰা ৱেভ ফাংচনটো হ'ল এইটো এক্স এইফালে চাই এক্স তেনেহ'লে মড চাই স্কুৱেৰৰ ইণ্টিগ্ৰেশ্যন কৰিলে ফাইনাইট হ'ব নেকি ইণ্টিগ্ৰেশ্যন হ'ল এৰিয়া আণ্ডাৰ দ্য কাৰ্ভ চ' এই কাৰ্ভটোৰ এইটো ধৰা মড চাই স্কুৱেৰ ধৰা এৰিয়া ইণ্টিগ্ৰেট কৰিলে এৰিয়া বাঢ়ি গৈ আছে এইফালেও বাঢ়ি গৈ আছে চ' ইনফাইনাইট হৈ যাব ইনফেক্ট এটা ছাইডতো যদি আনবাউণ্ড থাকে এনেকুৱা টাইপৰ ষ্টিল ইনফাইনাইট হ'ব ৰাইট আৰু নট ধৰা মড চাই স্কুৱেৰ নাই চাই এক্স এইটো যদি এনেকুৱা টাইপৰ হয় ষ্টিল মড চাই স্কুৱেৰ মানে এইটো স্কুৱেৰ হৈ ওপৰত উঠি যাব তেতিয়াও কি হ'ব ইনফাইনাইট হ'ব চ' আমি এক্সপেক্ট কৰোঁ ৱেভ ফাংচনটো কাইণ্ড অফ এনেকুৱা হ'ব লাগিব যি নকৰোঁ মানে এনে লিখিছোঁ গোটেই তলতো থাকিব পাৰে ওপৰতো থাকিব পাৰে বাট ইটছ গোয়িং টু জিৰ' তেতিয়া কি হ'ব তোমাৰ এৰিয়া আণ্ডাৰ দি কাৰ্ভটো ফাইনাইট হ'ব ৰাইট এণ্ড ফাষ্টাৰ গোয়িং টু জিৰ' হ'ব লাগিব 1/x হৈ যদি যায় এই মড চাই স্কুৱাৰটো যদি টোটেলি যদি 1/x হৈ যায় তথাপিও কিন্তু ইণ্টিগ্ৰেশ্যন অফ 1/x dx ইজ log x এণ্ড log x ইনফিনিটিত কিন্তু আকৌ ডাইভাৰ্জ কৰিব চ' মড চাই স্কুৱাৰটো 1/x-তকৈ ফাষ্টাৰ হ'ব লাগিব 1/x টু দি পাৱাৰ 1.2 হ'লেও হ'ব তেতিয়াও ফাইনাইট হৈ যাব আনচাৰটো বুজিছা অ'কে কণ্টিনিউৱাছ হ'ব লাগিব এণ্ড দেন ডি চাই বাই ডি এক্স মানে ডি ডি এক্স অফ চাই যে ফাৰ্ষ্ট ডেৰিভেটিভ এইটোও কণ্টিনিউৱাছ হ'ব লাগিব এইটো কণ্টিনিউৱাছ হোৱাৰ মিনিং হ'ল তোমাৰ ৱেভ ফাংচনটো এনেকুৱা হ'ব নোৱাৰে মানে এনেকুৱা টাইপৰ শাৰ্প কিংক বুজিছে শাৰ্প টাইপৰ থাকিব নোৱাৰে স্মুথ হ'ব লাগিব ৱেভ ফাংচন এনেকুৱা হ'লে প্ৰব্লেমটো হ'ল এইফালে ডেৰিভেটিভ ল'লে শ্লোপ এনেকুৱা ডেৰিভেটিভ মানে বেচিকেলি শ্লোপ আৰু টেনজেণ্ট এইফালে এনেকুৱা এটা পইণ্টত ডেৰিভেটিভৰ ভেলু দুটা হৈ যাব এইফালৰ পৰা আহিলে এটা এইফালৰ পৰা আহিলে বেলেগ চ' মানে ডেৰিভেটিভ কণ্টিনিউৱাছ নহয় এনেকুৱা হ'ব নোৱাৰে এইটো ৰিলেটেড টু প্ৰবেবিলিটিৰ কাৰেণ্ট আমি কোৱাণ্টাম মেকানিক্সত যেতিয়া নেক্সট ছেমিষ্টাৰৰ ক্লাছ কৰিম এইবিলাক বস্তু আৰু ডেপথত কৰিম অ'কে এতিয়া আমাৰ এই দুটা প্ৰপাৰ্টি লাগিব এই তিনিটা ডেটছ ৱাই মই আজি ডিছকাছ কৰিম কণ্টিনিউৱাছ হ'ব লাগিব তাৰমানে পাৰ্ট এনেকুৱা ৱেভ ফাংচন হ'ব নোৱাৰে ৱেভ ফাংচনবিলাক স্মুথ হ'ব লাগিব যিমান এনেকুৱা হ'লেও ফাষ্ট মুভমেণ্ট কৰিলেও এটলিষ্ট এনেকুৱা কৰ্নাৰ টাইপ নাই ঠিক আছে এনেকুৱা ব্ৰেক নাই অৰ আৰু এনিথিং দেট ইজ ডিছকণ্টিনিউৱাছ মানে এইটো ডিছকণ্টিনিউৱাছ অৰ এইটো ডিছকণ্টিনিউৱাছ হ'লে এইবিলাক এলাউড নহয় এইবিলাক ৱেভ ফাংচন হ'ব নোৱাৰে অ'কে ঠিক আছে Okay. So last দিন আমি এটা প্ৰব্লেম কৰিছিলোঁ পাৰ্টিকল ইন এ বক্স এইটো আছিল এটা এক্সাম্পল অফ ট্ৰেপড চ' এইফালে ইনফিনিট এটা ৱাল এইফালে ইনফিনিট হাইটৰ এটা ৱাল মানে ইনফিনিট এনাৰ্জি ভিতৰত ফাইনাইট এনাৰ্জি ই এনাৰ্জিৰ পাৰ্টিকল এটা আছিল
চ' অবভিয়াছলি ট্ৰেপড আছিল ভিতৰত, বাহিৰত যাব নোৱাৰে। এনেকুৱা চিটুৱেশ্যনত আমাৰ এনাৰ্জি আমি পাইছোঁ proportional to n square. n হ'ল 1 2 3 এনেকুৱা ডিসক্রিট এনাৰ্জি পাইছিলোঁ এণ্ড ডিছকাছ কৰিছিলোঁ। চৰি প্ৰবেবলি লেকচাৰ আপলোড হোৱা নাই কাৰণ ইণ্টাৰনেট ডাউন আছে ঘৰত এতিয়ালৈকে। চ' আমি ছল্ভ কৰিছিলোঁ এইটো কৰি আমি পাইছিলোঁ যে পাৰ্টিকলৰ এনাৰ্জিবিলাক কণ্টিনিউৱাছ নহয়, এনি এনাৰ্জি পচিবল নহয়, ঠিক আছে। ইকুৱেল টু n স্কুৱেৰ টাইমছ চাম E1 আছে, probably I square by 2ml square এনেকুৱা হ'ব। এই নম্বৰটো একজেক্টলি মোৰ মনত নাই, বাট এনেকুৱা টাইপৰ। য়েছ, লেটছ সি। য়েছ, এইটোৱে এনেকুৱাই, ঠিক আছে। চ' এনেকুৱা আছিল এনাৰ্জি n স্কুৱেৰ টাইম চাম নাম্বাৰ। চ' এনাৰ্জি লেভেলছবিলাক n ইকুৱেল টু 1ৰ কাৰণে এটা এনাৰ্জি, দেন n ইকুৱেল টু 2ৰ কাৰণে 4 টাইমছ দেট এনাৰ্জি, দেন 9 টাইমছ এনেকুৱা হৈ আপ টু ইনফিনিটি গৈছে, ডিছক্ৰিট হৈ গৈছে, মাজৰ কিবা এটা এনাৰ্জি পচিবলেই নহয়। 1.5 E1 ইজ নট পচিবল, অ'কে। তেনেকুৱা আছিল। আৰু এনেকুৱা হয় যেতিয়া আমাৰ এনেকুৱা এটা বাউণ্ড ছিষ্টেম থাকে, মানে ট্ৰেপড হৈ আছে বস্তু। ফৰ এক্সাম্পল, এটা ইলেক্ট্ৰন এটা প্ৰটনৰ এৰাউণ্ডত ট্ৰেপড হৈ আছে, প্ৰটনে এট্ৰাক্ট কৰে, এট্ৰাক্টিভ ফ'ৰ্চ। ইলেক্ট্ৰনৰ এনাফ এনাৰ্জি নাই উলিয়াই যোৱাৰ, অ'কে। ইলেক্ট্ৰনৰ এনাৰ্জিটো এই ছিষ্টেম যে প্ৰটন আৰু ইলেক্ট্ৰন মিলি এইটোৰ যিটো পটেঞ্চিয়েল এনাৰ্জি আছে তাতকৈ কম, চ' ওলাই যাব নোৱাৰে। লাইক এটা হিল আছে ধৰা, এনেকুৱা টাইপৰ, অ'কে। হিলৰ হাইটটো ইমান, চ' তাৰ ওপৰত যাব লাগিলে ধৰক এম মাছৰ এটা বস্তুৰ mgh এমাউণ্ট অফ এনাৰ্জি লাগিব, অ'কে, বাট নাই, ইমান এনাৰ্জি নাই। ইয়াৰলৈকে যাব পাৰে, দেন এতে নাচি থাকিব, ৰাইট। তেনেকুৱা টাইপৰ চিটুৱেশ্যন প্ৰটনৰ আৰু ইলেক্ট্ৰনৰ এট্ৰেকশ্যনৰ কাৰণে এটা ৱেলৰ নিচিনা, কুৱাৰ নিচিনা হৈ আছে, তাৰ পৰা ওলাব নোৱাৰে। এনেকুৱা চিটুৱেশ্যনত এনাৰ্জিবিলাক ডিছক্ৰিট হৈ যায়। এণ্ড হাইড্ৰজেন এটমৰ এনাৰ্জি ডিছক্ৰিটটো তোমালোকে জানাই আছে আগৰ HS-ৰ পৰাই, কি কয় কেমিষ্ট্ৰি, ৰাইট। তেনেকুৱা এনি চিটুৱেশ্যনত ডিছক্ৰিট এনাৰ্জি লেভেল হ'ব যদি ট্ৰেপ থাকে না। এই ধৰণৰ প্ৰব্লেম হ'ল আমি বাউণ্ড ষ্টেট বুলি জানো, বাউণ্ড হৈ আছে তাত, অ'কে। বাট দেৰ ইজ এনাদাৰ পচিবিলিটি, স্কেটাৰিং ষ্টেট, য'ত এনাৰ্জি পটেঞ্চিয়েল এনাৰ্জিতকৈ বেছি আছে, এণ্ড চ' ই ওলাই যাব পাৰে। ধৰা ইলেক্ট্ৰনৰ এনাফ এনাৰ্জি আছে, তুমি দি দিছা, ছাপ্লাই কৰিছা এনাৰ্জি, তেতিয়া কি হ'ব, ইলেক্ট্ৰন ওলাই যাব। আমি যিটো আয়নাইজেশ্যন হিচাপে জানো, ৰাইট। তেনেকুৱা বেলেগো হ'ব পাৰে, এটা বাহিৰৰ পৰা ইলেক্ট্ৰন গৈ আছে আৰু তাত এটা হাইড্ৰজেন এটম আছে, ই বহুত ফাষ্ট ফ্ৰী ইলেক্ট্ৰন, চ' ই এনেকুৱা কৰি ঘূৰি গুচি গ'ল। ফৰ এক্সাম্পল, আমাৰ কমেটছ আছে, এষ্ট্ৰইডছ আছে, যিবিলাক ধৰা পৃথিৱীৰ ওচৰত আহি এনেকুৱা পৃথিৱীৰ এট্ৰেকশ্যনে বেণ্ড হৈ গুচি গ'ল, ট্ৰেপড নহয়। তো এইবিলাক হ'ল স্কেটাৰিং ষ্টেট। চ' আমি স্কেটাৰিং ষ্টেট, এটা বাউণ্ড ষ্টেট এক্সাম্পল আমি লাষ্ট দিনা কৰিছোঁ, আমি স্কেটাৰিং ষ্টেট আজি কৰিম। স্কেটাৰিং ষ্টেটত চাবা যে এনাৰ্জিবিলাক ডিছক্ৰিট নহয়, কণ্টিনিউৱাছ হয়।
Okay, so first example a completely free particle, একো potentially নাই. So before we start, our time independent Schrodinger's equation হল এইটো হল আমার টাইম ইন্ডিপেন্ডেন্ট Schrödinger ইকুয়েশন. ওকে, এইটো সলভ কৰিব লাগিব সদায়, সলভ কৰি থাকিম গোটেই নেক্সট সেমিষ্টাৰত. সো ফ্ৰী পাৰ্টিকলৰ কাৰণে বেলেগ বেলেগ চিষ্টেমৰ কাৰণে আমাৰ এই ভি এক্সটো চেঞ্জ হৈ থাকিব বেলেগ বেলেগ চিষ্টেম. এতিয়া ফ্ৰী পাৰ্টিকল মানে পটেনশিয়াল নাই. ওকে, there is no potential, free. Now Vx equal to 0. Vx equal to 0. So Vx equal to 0 বহাই দিলে just এইটো পার্ট আছে and এইটো পার্ট আছে. তো আমার টাইম ইন্ডিপেন্ডেন্ট Schrödinger ইকুয়েশনটো হ'ব এইটো x হ'ব, কি নহয়. এইটো রাইট, পটেনশিয়াল নাই তাত. ওকে, আৰু এই 2me/h² এটা কনস্ট্যান্ট বস্তু, তো এইটো আমি নাম দি দিম equal to k², let's say equal to k². So my equation হৈ যাব k². আৰু এইটো ইকুৱেশ্যন আমি লাষ্ট দিনাও সলভ কৰিছোঁ, জাষ্ট লাষ্ট দিনা বক্সৰ ভিতৰত আছিল, এতিয়া ফ্ৰী. এনিৱে k এটা পজিটিভ নাম্বাৰ, চ' k² এটা পজিটিভ নাম্বাৰ. আৰু এই ইকুৱেশ্যনটো তোমালোকে চিম্পল হাৰ্মনিক মোশ্যনত সলভ কৰি চাওঁ. এইটোৰ সলিউশ্যন দেখি গম পোৱা যায় যে এবাৰ ডেৰিভেটিভ ল'লে আকৌ ডেৰিভেটিভ ল'লে -k² ওলাই আহিছে. চ' e to the power প্লাছ অৰ মাইনাছ ikx এটা সলিউশ্যন হ'ব. মানে e to the power প্লাছ ikx এবাৰ ডেৰিভেটিভ কৰিলে এটা ik তলত আহিব, আকৌ এবাৰ ডেৰিভেটিভ কৰিলোঁ আকৌ ik আহিল. চ' ik ইনটু মাইনাছ ik ইনটু ik কি হ'ল -k², ৰাইট. সিমিলাৰলি e to the power মাইনাছ ikx এটা সলিউশ্যন হ'ব. মাইনাছ ik আহিব, মাইনাছ ik আহিব, আকৌ মাইনাছ মাইনাছে প্লাছ হৈ i² -1 হ'ব k². So e to the power plus ikx, e to the power minus ikx solution hobo eto. So in general amar, let's write it, general solution hobo right. In a k value তার ওপৰত একো ৰেষ্ট্ৰিকশ্যন নাই. লাষ্ট দিনা আমি পাৰ্টিকেল ইন বক্সত পাইছিলোঁ k ইনটু l ইকুৱেল টু n পাই ৰেষ্ট্ৰিকশ্যন আছিল ট্ৰেপড হোৱাৰ কাৰণে. k l ইকুৱেল টু n পাই আছে, চ' k ইকুৱেল টু n পাই বাই l হৈছিল, এণ্ড ইয়াতে আহি এই ইণ্টিজাৰটো সোমাই গৈছে, এণ্ড যিহেতু ইয়াতে সোমাইছে ইটো সোমাই গৈছে, k² ইয়াত বহালে, এণ্ড দেটছ ৱাই এনাৰ্জি ডিস্ক্ৰিট হৈ গৈছে. Now there is no such restriction. K can be anything, anything. E to the power ikx solution is valid for any value of k. Echo condition nai, boundary condition nai. There is no boundary. Okay. Now, এইটো হল time independent Schrödinger equation or solution. Correspondingly time part to add করে দিলে
টাইম পাৰ্টটো কেনেকুৱা এড হয় ফুল ৱেভ ফাংচন টাইম ডিপেণ্ডেণ্টৰ সলিউশ্যন পাব লাগিলে psi x ৰ লগত এটা phi t আছিল এণ্ড phi t টো কি e to the power minus I e t by h cross সদায় এইটো লাগি যায় আহি প্লাগ হৈ যায় তেতিয়া আমি এইটো তো জাস্ট স্পেস পাৰ্টৰ সলিউশ্যন টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন ফুল সলিউশ্যন পাব লাগিলে আমাৰ লগত e to the power minus I e t by h cross লগাই দিব লাগে এণ্ড দেন হৈ যায় ৰাইট সো যদি লগাই দিই আমি কি হ'ব a psi of xt তেতিয়া আমি পাই যাম e to the power I k x লগত e to the power minus I e t by h cross plus b e to the power minus I k x লগত same part to a minus I e t by h cross লাগি গ'ল এইটো আমি এক্সপোনেনশিয়াল বিলাক একেলগে আনিলে আমাৰ হ'ব kx minus et by h cross plus b এনেকুৱা এইটো বস্তু তোমালোকে পাইছিলা e to the power I kx minus omega t এইটো যদি সাম omega হয় then omega t kx minus omega t some function of kx minus omega t is a traveling wave মানে ও higher secondary to paisa sin kx minus omega t আছে a traveling wave so it is a traveling wave but at a special traveling wave e to the power I kx minus omega t মানে এটা plane wave okay so it is a plane wave এই পার্টটো গৈ আছে পজিটিভ x ডিরেকশনত এন্ড মাজত যদি এনেকুৱা ইয়াত মাইনাস kx থাকে এটো প্লাস যদি থাকে আমি জানো ইটস গোইং টুৱাৰ্ডছ মাইনাস x এই হাই সেকেন্ডারি ওয়েভস তো তেনেকুৱা আছে এন্ড প্রবাবলি ওয়েভস ইন অসিলেশন পার্টত তোমালোকে পাইছা f of এনেকুৱা টাইপৰ any function মানে বেসিক্যালি x minus vt টাইপ এনেকুৱা যদি থাকে পজিটিভ x ডিরেকশনত যোৱা ওয়ে আৰু প্লাস যদি থাকে এটো নেগেটিভ x ডিরেকশন সো জাস্ট k2 উলিয়াই ললে ইটস এ ফাংশন অফ x minus vt টাইপ ওকে or kx plus omega t টাইপ সো এই পার্টটো পজিটিভ ডিরেকশনত যোৱা এটা প্লেন ওয়েভ এইটো পার্টটো নেগেটিভ ডিরেকশনত যোৱা এটা প্লেন ওয়েভ এই দুটাৰ কম্বিনেশন ওকে সো ফ্রি পার্টিকল or wave function বিলাক plane wave or নিচিনা traveling waves আমাৰ এটো কামত আহিব তাৰ মানে জাস্ট যেতিয়া আমি ইভেন টাইম পার্ট এড কৰাৰ আগত এইটো পার্ট যদি তোমালোকে কোৱা e to the power I kx then মনত ৰাখিবা এটো পজিটিভ x ডিরেকশনত যোৱা ওয়েভ প্লাস x ডিরেকশনাল ওয়েভ আৰু এইটো পার্ট মাইনাস x ডিরেকশনত গৈ আছে এনেকুৱা ওয়েভ ওকে e to the power I kx is moving towards plus x e to the power minus kx is in the negative x and লগত এইটো পার্ট সদায় থাকিবই e to the power minus I e t by h cross okay very good now a plane wave কিন্তু অলপ চালে গম পাবা এই ধৰা সলিউশন e to the power I kx okay a2 mod square করলে কি পাম এটা k এটা রিয়েল নাম্বার x ও রিয়েল নাম্বার এটা সিম্পলি 1 হয়ে যাব mod ললে রাইট e to the power I into some real number 1 হবে
So A2 integration from minus infinity to plus infinity is infinity. Finite no way. Okay? So free particle or solution, plane wave solution, finite no heter wave function. And it's a major issue. And আমি এতিয়া এটো ডিসকাস নকৰো. We'll come to that. It is a special case and কেনেকুৱা solve হয়. Then free particle or হসাকে wave function কেনেকুৱা হয়. Okay? এইটো আমি once again quantum mechanics ত গৈ ডিসকাস কৰিম. Free particle or actually wave function বিলাক এনেকুৱা sinusoidal plane wave না থাকে. এনেকুৱা টাইপৰ থাকে. Confined. Okay, but plane wave মানে কি? Forever এনেকুৱা. এইটোৰ মানে হল minus infinity পৰা infinity লৈকে everywhere the same probability part. But এনেকুৱা নহয়. Particle এটা যেতিয়া move কৰে তাৰ পোৱাৰ probability roughly around that point limited, maybe some micrometers or ভিতৰতে থাকিব. Particle আমি জানো ইলেক্ট্ৰন এটা গৈ আছে and we know electron এটা point particle নহয় wave nature আছে but still electron to ইয়াত আছে মানে at that moment আমি এই IQAC building ত পোৱাৰ probability বহুত কম সেই কাৰণে actually এনেকুৱা হয় wave. So around that point probability high, এইফালে কম এইফালে কম. And again, এইটোৰ probability তেতিয়া total add কৰিলে infinity নহয়. So এই wave packet concept আৰু কেনেকুৱা আমি বনাব পাৰি wave packet এইবিলাক next semester quantum mechanics of details of কৰিবা. ময়ে পঢ়াম. Okay. এইটো আছিল আমাৰ ইন্ট্ৰডাকশন টু যেটো নেক্সট তোমালোকৰ সিলেবাসত আছে এটা প্ৰবলেম এটো হল বেৰিয়াৰ টানেলিং এটা বেৰিয়াৰ আছে some height আছে তাৰ V naught energy eta wall as okay and baki everywhere ekonai zero so potential zetu V of x function zetu ete 0 from x 0 to x equal to L Vx hol amar some V naught and then again ei phale x greater than L যেতিয়া a2 0 so 0 0 মাজত এটা ওয়ালৰ নিচিনা আছে but infinite নহয় finite এটা height আছে now এটা some sort of particle আছে তাৰ energy E but E is less than V naught but it is so I do trapped বস্তু নহয় কারণ এনেকুৱা নহয় যে আমি কিবা এটা ওয়েল আছে তার ভিতৰত পার্টিকল নো ওকে পার্টিকল টু এনে ফ্রি ঘুরি আছে বাট কেতিয়াবা এনকাউন্টার কৰিব এটা হিল টাইপৰ বস্তু at some point and আমি so classically কি হয় classically যদি এনেকুৱা এটা ওয়াল থাকে আর তোমার বলৰ এনার্জি যদি এই ওয়ালৰ হাইটতকে কম হয় দেন বল কেতিয়াও ক্রস নকৰে রাইট এনেকুৱা ধৰা এটা পাহাৰ আছে এইটোৰ হাইট h আৰু তুমি এটা বল এনেকুৱা মাৰিছা উইথ সাম কাইনেটিক এনার্জি ওকে সাম কাইনেটিক এনার্জি t না এই কাইনেটিক এনার্জিটো যদি আমাৰ এই হাইট পটেনশিয়াল এনার্জি এটো m মাসৰ বল ইয়াত কিমান হ'ব mgh এই mgh ইয়াত যাব লাগিলে mgh amount of energy তাক দিব লাগিব নহলে যাব নোৱাৰে ৰাইট বা ধৰা আমাৰ mgh energy নাই কম আছে দেন ইয়াত লৈকে যাব তো যিমানবাৰ এই দি থাকা ই অলৱেজ তাত যাব আহি যাব
মেবি কম যাব আহি যাব মানে যিমান এনাৰ্জি দিবা ইমানখিনি উঠিব কেতিয়াও এইফালে তাক আমি নাপাওঁ এইটো সাইডত পোৱাৰ প্ৰবাবিলিটি তাক 0 ক্লাসিক্যালি তুমি এনাফ এনাৰ্জি দিয়া নাই ক্ৰছ কৰিব কেনেকৈ বাট কোৱান্টাম মেকানিক্যালি ইন্টাৰেষ্টিংলি কম এনাৰ্জি থাকিলেও there is a rare chance যে কেতিয়াবা আমি বলটো এইফালে পাওঁ okay we'll find the ball on the other side in a quantum mechanical world এটা পাহাৰ আছে quantum mechanical তাত মাইক্ৰোস্কোপিক বল আছে সেইটোৰ এনাৰ্জি পাহাৰৰ হাইটত যাব লাগিলে যিমান এনাৰ্জি লাগে ইমান নাই এনেকুৱা গৈ থাকিব নাযায় but if you keep trying millions of times কেতিয়াবা তুমি পাবা বলটো এই সাইডত সাডেনলি ওকে সো ক্লাসিক্যালৰ নিচিনা ভাবিলে নহব যে এনেকুৱা ইটস লাইক তুমি টানেল কৰি গৈছে এনেকুৱা টাইপৰ সেইকাৰণে এইটো টানেলিং এফেক্ট বুলি কয় মানে আৰু কি এক্সপ্লেনেশ্যন আছে সেইকাৰণে এটা নাম দিছে আৰু টানেলিং ৱাল আছে হেৰি পটাৰ দেখিছা হেৰি পটাৰ দাউৰি আহিছে ৱালত সোমাই যায় উইথ কনফিডেন্স ক্ৰছ কৰি এইফালে যায় চ' তেনেকুৱা আৰু মানে চবে নোৱাৰে বাট তোমাৰ মেজিক থাকিলে তুমি পাৰিবা চ' কি হয় ৱালত তুমি কোৱান্টাম মেকানিকেল ৱৰ্ল্ড যদি হয় কোৱান্টাম মেকানিকেল ৱৰ্ল্ডৰ এনেকুৱা প্ৰিজন পচিবল নহয় য'ত তুমি ক্ৰিমিনেলছ ৰাখিবা ফৰ এভাৰ কাৰণ ইহঁতৰ বাহিৰত যোৱাৰ এটা প্ৰবাবিলিটি সদায় থাকিব আনলেছ এণ্ড আনটিল তোমাৰ ৱৰ্ল্ডটো ইনফিনিটলি ষ্ট্ৰং অনলি দেন নাযায় ফাইনাইট এনি হাই ভেলু হ'লেও অম্বুজা চিমেণ্টৰ যদি হয় ষ্টিল তাৰ সেইটো ছাইডত পাৰ্টিকলটোক মানে মানুহটোৰ যোৱাৰ প্ৰবাবিলিটি আছে বা কোৱান্টাম মেকানিকেল ৱৰ্ল্ডত ক্লাছিকেলি মানে মাইক্ৰস্কোপিক ৱৰ্ল্ডতো আছে বাট এইটো ইমানে মানে ইনফিনিটিচিমেলি স্মল যে গোটেই ইউনিভাৰ্ছ শেষ হোৱালৈকে আমাৰ ৱেইট কৰিলেও মেবি আমি এবাৰো সেইটো ছাইডত নাপাওঁ অ'কে কাৰণ এইচ ভেলুটো বহুতেই সৰু সেইটো কাৰণে বাট যদি আমাৰ এইচ ধৰা কোনো এটা ইউনিভাৰ্ছত এইচৰ ভেলু যদি অলপ ডাঙৰ হয় দেন মাইক্ৰস্কোপিক ৱৰ্ল্ডতো এনেকুৱা অদ্ভুত এফেক্টছবিলাক দেখা পোৱা যাব আমাৰ ইউনিভাৰ্ছত পচিবল নহয় অ'কে অনলি মাইক্ৰস্কোপিক পাৰ্টিকলছবিলাকে ইলেক্ট্ৰন এইবোৰ দেখায় এণ্ড য়েছ ইট হেপেন্স এইটো এক্সপেৰিমেণ্টেল ফেক্ট থিয়ৰী নহয় জাষ্ট চ' একচুৱেলি কি হয় ছল্ভ কৰাৰ আগতে মই কৈ দিম যে আমাৰ পাৰ্টিকলছ নহয় পাৰ্টিকলৰ আইডিয়াটো বহুত দিন কৈ আছোঁ মই পাৰ্টিকলৰ আইডিয়াটো আমাৰ বহুতেই ক্লাছিকেল আইডিয়া এইটো আমাৰ ওচৰ পাজৰৰ ডাষ্ট বল গাড়ী এইবিলাক দেখি ডেভেলপ হৈছে বাট ইন ৰিয়েলিটি মাইক্ৰস্কোপিক ৱৰ্ল্ডৰ বস্তুবিলাক তেনেকুৱা নহয় এইবিলাক মিলি আমাৰ মাইক্ৰস্কোপিক ৱৰ্ল্ডত আহি তেনেকুৱা লাগে যেন এটা ছলিড এটা ফাইনাইট স্পেচ লৈ এটা বস্তু আছে তাতে কনফাইন হৈ আছে এইবিলাকৰ পৰা আমাৰ এটা ৰং আইডিয়া অফ পাৰ্টিকল হৈছে বাট একচুৱেলি মাইক্ৰস্কোপিক ৱৰ্ল্ডত আমাৰ নেচাৰ প্ৰকৃতিটো তেনেকুৱা চিম্পল নহয় যে পাৰ্টিকল এটা ডট তেনেকুৱা নহয় অ'কে all there is some sort of probability তো এতিয়া তোমাৰ ইয়াত ধৰা এটা পাহাৰ আছে অ'কে তুমি ভাবিছা ইয়াত এটা পাৰ্টিকল আছে তাৰ এনাৰ্জি এইটো পাৰ্টিকল এনেকুৱা কনফাইণ্ড এটা পইণ্টত চ' তাৰ এনাৰ্জি কম আছে যাব নোৱাৰে বা ইটছ নট লাইক দেট এই বস্তুটো হোৱাট এভাৰ ইট ইজ যাক আমি পাৰ্টিকল বুলি কৈ আছোঁ তাৰ এটা ৱেভ ফাংচনে আছে অ'কে তাৰ ৱেভ ফাংচনটো এনেকুৱা টাইপৰ কিবা আছে সলভ কৰিলে গম পাম এই ৱেভ ফাংচনটো স্প্ৰেড হৈ আছে আপ টু ইনফিনিটি কিন্তু তাৰমানে ইন প্ৰিন্সিপল এনিথিং ইভেন এটা ইলেক্ট্ৰনো তাৰ ৱেভ ফাংচনটো গোটেই ইউনিভাৰ্ছত স্প্ৰেড হৈ আছে য়েছ মানে এট দিছ পইণ্ট মেবি ইয়াতে থকাৰ প্ৰবেবিলিটি তাৰ ৰিয়েলি হাই
বহুত হাই বাট তাত কিন্তু হেৰিত গুৱাহাটীত পোৱাৰ প্ৰবেবিলিটি জিৰ' নহয় মেবি 0.000000000 পৰে গৈ 50 ষ্টিল বাট দেৰ ইজ ষ্টিল এ নন জিৰ' চান্স যে ই স্প্ৰেড হৈ আছে টিহুৰ পৰা গুৱাহাটীলৈকে বুজিছা তাৰ ৱেভ ফাংচনটো চ' তুমি মিলিয়ন টাইমছ এক্সপেৰিমেণ্ট কৰিলে এনেকুৱা ইলেক্ট্ৰনৰ ওপৰত বহুতকেইটা অলমোষ্ট সদায় তুমি 99.9999999% অফ দ্য টাইম তুমি of the electrons তুমি এতেই পাবা but enough number of electrons infinite number of electrons যদি তুমি এনেকুৱা টেষ্ট কৰা then কিছু কেতিয়াবা তাতেও পাবা ওকে সো তাৰ মানে হ'ল যিকোনো এটা ৱেভ ফাংচন ইলেক্ট্ৰনৰ স্প্ৰেড হৈ আছে এভৰিৱেৰ এটা ঠাইত তাৰ পোৱাৰ প্ৰবেবিলিটি বহুত বেছি সো ধৰা এইটো সাইডত তাৰ পোৱাৰ প্ৰবেবিলিটি বহুত বেছি বাট এই ৱেভ ফাংচনটো স্প্ৰেড হৈ আছে ইভেন পাহাৰটোৰ ভিতৰতো লিক হৈ ই আছে তাতো এণ্ড দেন পাহাৰটোৰ সিফালেও আছে বাট কি হৈছে ইয়াৰ ভিতৰত ডিকে হ'ব আমি চাম তাৰ পোৱাৰ প্ৰবেবিলিটিটো পাহাৰৰ ভিতৰত লাহে লাহে ডিকে হৈ যাব পাহাৰটো যিমানে ৱাইড হ'ব হৈ অলমোষ্ট জিৰ' টাইপ হৈ যাব এণ্ড দেন এইফালে আকৌ লিক হ'ব চ' অবভিয়াছলি most of the time তুমি এক্সপেৰিমেণ্ট কৰি থাকিবা এনেকুৱা টাইপৰ মনত ৰাখিবা আমি এটা বস্তুৰ ওপৰত এক্সপেৰিমেণ্ট বাৰ নকৰোঁ কাৰণ ইয়াত এক্সপেৰিমেণ্ট যদি তুমি কৰা এইটো যদি ইলেক্ট্ৰন হয় আৰু এইটো যদি ইয়াত পোৱা যায় লগে লগে তাৰ ৱেভ ফাংচনটো এনেকুৱা আছিলতো শ্ৰিংক হৈ এনেকুৱা এটা ডেল্টা ফাংচনৰ নিচিনা হৈ যাব এণ্ড দেন ইটছ নট দ্য ছেইম ৱেভ ফাংচন তেতিয়াই পাহাৰৰ ভিতৰতো নাই অলমষ্ট জিৰ' হৈ যাব and that's why আমি এনেকুৱা সিস্টেমৰ কপিজ ল'ব লাগিব ইনফিনিট নাম্বাৰ অফ কপিজ এনেকুৱা সেম পাহাৰ সেম ইলেক্ট্ৰন সেম পাহাৰ সেম ইলেক্ট্ৰন এনেকুৱা ইনফাইনাইট নাম্বাৰ অফ কপিজ ল'বা এণ্ড প্ৰতিটাত এক্সপেৰিমেণ্ট কৰিবা ক'ত আছে তেতিয়া তুমি পাবা যে ইয়াত most of these copies তাত ইলেক্ট্ৰনটো এইফালে আছে বাট ইন ৰেয়াৰ কেচেছ এইফালেও আছে অ'কে তাৰ মানে এটা ইলেক্ট্ৰন টানেল কৰি সেইফালে যোৱা নাই ই অলৰেডি আছে বাহিৰতো আছে পাহাৰৰ ভিতৰতো আছে সেইফালেও আছে ৱেলকাম টু দ্য কোৱাণ্টাম ৱৰ্ল্ড নিশ্চয় চ' আমাৰ মানে এই মাইক্ৰস্কপিক ৱৰ্ল্ডৰ লগত যে আমাৰ লজিকৰ লগত যে মিলিব লাগিব এনেকুৱা কথা নহয় অ'কে ইউনিভাৰ্চেল ফ্ৰীডম এইটো আমি তাক যে ষ্টাডি কৰিব পাৰি চ' থিংছ আৰ লাইক দিছ এণ্ড দ্যাটছ ৱাই কি হ'ব আমাৰ এইফালে পোৱাৰ প্ৰবেবিলিটিও এটা থাকিব চ' এইটো এনেকুৱা আহি খুন্দা খাই টানেল কৰি এইফালে ওলাই যোৱা নাই বলটো ইট ৱাজ অলৰেডি এভৰিৱেৰ ইন দ্য চেন্স ডেট তাক পোৱাৰ প্ৰবেবিলিটি এভৰিৱেৰ আছে এইফালে বহুত বেছি এইফালে বহুত কম দেটছ ইট চ' এনাফ নাম্বাৰ অফ এক্সপেৰিমেণ্ট কৰিলে কেতিয়াবা আমি এইফালে পাম দেৰ ইজ ন' টানেলিং ৰিয়েলি অ'কে চ' নাও মানে আমি এটলিষ্ট এই প্ৰব্লেমটো কমপ্লিটলি আজি শেষ নহ'ব বাট হাউ কেন উই এটেম্প্ট বেছড অন হোৱাট মই কৈ আছোঁ যে এনেকুৱা টাইপৰ ৱেভ ফাংচন আছে যিহেতু ছিক্স চেমৰ দেখা নাই চ' অলপ 10-15 মিনিট কৰা যাব যদি আহে অ'কে চ' এইটো প্ৰব্লেম চ' কোৱাণ্টাম মেকানিক্সত আমি এইটো সেমিষ্টাৰ এণ্ড নেক্সট সেমিষ্টাৰ সদায় কি ইকুৱেশ্যন সলভ কৰি থাকিম দিছ টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ্ছ ইকুৱেশ্যন এইটো সদায় এইটো সলভ কৰিম দি অনলি থিং দেট উইল চেঞ্জ হ'ল VX বেলেগ বেলেগ ছিষ্টেমৰ তো ইয়াত VXটো যিহেতু চোৱা অলপ ডিসক্ৰিট টাইপৰ এইফালে আপ টু 0লৈকে মাইনাছ ইনফিনিটিৰ পৰা কি VXৰ ভেলু 0 এইটোৰ ভিতৰত VX = V0 এণ্ড Lৰ সেইটো সাইডত আকৌ 0 চ' নেচাৰেলি তিনিটা ৰিজন হৈ গৈছে চ' আমি তিনিটা ৰিজনত বেলেগ বেলেগকৈ সলভ কৰিম ইকুৱেশ্যনটো অ'কে এণ্ড দেন লাষ্টত কি ডিমাণ্ড কৰিম যে ৱেভ ফাংচন মাষ্ট বি কণ্টিনিউৱাছ চ' এইটো ফালৰ সলিউশ্যন এই পইণ্টত আহি
আৰু এইটো ফালৰ সলিউশন এই পইণ্টত আহি মেচ হ'ব লাগিব এণ্ড তাৰ ডেৰিভেটিভো মেচ হ'ব লাগিব মানে এনেকুৱা মেচ হ'লে নহ'ব ইয়াত স্মুথলি সোমাব লাগিব ওকে সেম আমি এই ফালৰ সলিউশন আৰু এই ফালৰ সলিউশন এই বাউণ্ডাৰীত আহি মেচ হ'ব লাগিব এণ্ড এই মেচিং কণ্ডিশ্যনৰ পৰা আমি আননোন কনষ্টেণ্টছ যিবিলাক আছে এইবিলাক উলিয়াম ওকে সো লেটছ সলভ দিছ ৰিজন 1 হ'ল আমাৰ এই লেফট সাইড ধৰা ৰিজন 1 আৰু এইটো ধৰা ৰিজন 2 আৰু এইটো ৰিজন 3 ওকে সো ৰিজন 1 potential Vx কিমান 0 ৰিজন 1 হ'ল x less than 0 ইয়াত আমাৰ কি দিয়া আছে Vx equal to 0 so region 1 of Schrodinger equation simple হৈ গ'ল Vx 0 already free particle solve কৰিছো এইটো অলপ আগতে d2 psi এইটোৰ নাম দিলো psi 1 ধৰা এইটো region d2 solution okay minus h cut square ইফালে যাব গৈছই 2me by h cut square psi 1x এইটো and এই ইকুয়েশন টু জাস্ট অলপ আগতে আমি ফ্রি পার্টিকলত সলভ কৰিছো এই বস্তুটো আমি k স্কয়ার বুলি কৈছিলো সো রিজন 1 অর নাম দিলো আমি k1 স্কয়ার ধৰা সো k1 স্কয়ার অর নাম দিছো 2me h cut square okay k1 নাম দিছো এইটো সো এইটো হৈ গল d2 psi 1 dx square equal to minus k1 square psi free particle solve কৰিছো solution কি আছিল yes ai to the power I k1x plus minus I let's name this a1 and b1 region 1 or card okay and আমি দেখিছো a2 part আছিল plus x direction of যোৱা wave and a2 part আছিল minus x direction of যোৱা wave so এই part টোৰ আমি simply এটা ধৰা ধুনীয়া নোটেশন দি দিলু plus আৰু a2 1 minus so ইয়াত দেখিলে ক্লিয়ারলি গম পোৱা যায় okay এইটো যদি এটা প্লেন ওয়েভ plus x directionত গৈ আছে it's like এটা incident wave আহি ইয়াত পৰিছে and this then naturally is the reflected wave right so এইটো incident wave এইটো reflected wave good এইটো আছিল আমাৰ region 1 let's go to region 3 কিয় on 3 to exactly similar to 1 hey Vx equal to 0 তাত মানে region 1 আৰু region 3 same actually in all respect on region 3 আকৌ x greater than L and Vx equal to 0 so আমাৰ একো কৰিব নালাগে same equation পামি আমি right d2 psi 3 নাম দিলো আমি and k3 নাম দেয়ার দরকার নাই and so 2me by h cut square here to 2me by h cut square আছে so it k1 is a constant to same constant so আমি এটো k1 square basically right so k1 so এটো solution exactly same hobo just constant দুটা বেলেগ ধৰিম আমি so let's say a3 আৰু b3 so your solution hobo psi 3 of x equal to sum a3 e to the power I k1x plus sum b3 e to the power minus I k1x now এতেও সোয়া এটা পজিটিভ x ডিরেকশনত যোৱা ওয়েভ আছে এন্ড এটা নেগেটিভ x ডিরেকশনত যোৱা ওয়েভ আছে ইফালে ওকে আমি গম পাইছো এটা ইনসিডেন্ট ওয়েভ হৈছে এই বাউন্ডারিটো এটা রিফ্লেক্ট কৰি দিছে এতিয়া ইফালেও এটা ওয়েভ গৈ আছে রিফ্লেক্ট কোনে কৰিব ইফালে রিফ্লেক্ট কৰাৰ কিবা আছে there is no wall or nothing তার মানে রিফ্লেক্ট হওয়ার যেহেতু একো বাউন্ডারি নাই then আমার a2 will b3 value
0 হ'ব লাগিব এইটো আমাৰ ফিজিক্যাল ইনটিউশনৰ পৰা আমি ক'ব পাৰি v3 0 হ'ব লাগিব মানে ইয়াতে ইয়েস ৱেভ আহিছে খাইছে ইয়াত ঘূৰি গৈছে সো দুটা পসিবিলিটি আছে বাট এইফালে ওলাইছে গৈ আছে ৰিফ্লেক্ট হোৱাৰ একো সম্ভাৱনাই নাই সো v3 0 তাৰ মানে এইটো সেকশনত ৰিজন 3 সলিউশন হল জাস্ট দিস এন্ড এইটোৰ নাম আমি psi 3 প্লাস দিলো সো রিজন 1 or আমার সলভ হল রিজন 3 সলভ হইছে রিজন 2 স্লাইটলি ডিফারেন্ট কারণ রিজন 2 পটেনশিয়াল এটা আছে ইটস নট জিরো ওকে সো কত এটা ইয়াতে লিখি রাখি দিও সো ইফালে সলিউশন হল আমার ইফালে সলিউশন হল region 2 এইটো হল আমাৰ ইনসাইড দ্য বাউন্ডাৰী এন্ড এটোৰ ভিতৰত আমাৰ পটেনশিয়ালৰ ভ্যালু হল এটা কনস্ট্যান্ট v নট ওকে এন্ড মনত ৰাখিবা যে আমাৰ e less than v নট সো vx to v নট হৈ যাব নাও 0 নহয় ইকুৱেচনটো সো আমাৰ কি হ'ব মাইনাস h square by 2m d2 psi 2 নাম দিলো ধৰা এইটো পাৰ্টৰ ৱেভ ফাংচনটোৰ নাম psi 2 plus v naught psi 2 equal to e psi 2x okay আগৰ নিচিনা সিম্পলিফাই কৰিলে হ'ব মাইনাস সো আগতে সো কি আছে ই এটা পজিটিভ নাম্বার আছে এন্ড জাস্ট দিস মাচ minus 2me by h cot square আছিল যেটোৰ নাম আমি k1 square দিছিলো and then ধুনিয়া সলিউশন সিম্পল হারমনিক মোশনত তেনেকুৱা পাইছা dy d2y dt2 equal to minus sum omega square y হেতুৰ সলিউশন আমি জানো কি হয় প্লেন ওয়েভস হয় sin kx minus omega t টাইপৰ এতিয়া প্ৰবলেম হৈছে e minus v naught হৈ গৈছে ওকে and e v naught কে হৰু সো এইটো নাম্বার এতিয়া কিন্তু নেগেটিভ নাম্বার পজিটিভ নহয় and e হৰু v naught ডাঙৰ এটো নেগেটিভ তো নেগেটিভ ইয়াত প্লাস হৈ যাব এইটো যদি ধৰা আমাৰ সাম q হয় ওকে q নহয় মাইনাস q e less than v naught to so let's say v naught minus e equal to q so এইটো পজিটিভ নাম্বার on v naught ডাঙৰ e হৰু right v naught high e এতস so v naught minus e equal to some q তেতিয়া এনেকুৱা তো সিম্পলিফাই কৰিলে so this is some 2m v naught minus e by h cot square psi 2 and এই বস্তুটো আমাৰ এই ফুল বস্তুটো ধৰা এইটো বাদ দিয়া এই ফুল বস্তুটোৰ নাম দিলো আমি ধৰা q square then q square again এটা পজিটিভ রিয়েল নাম্বার কারণ আমার v naught greater than e so v naught minus e is positive so q square so equation to কেনেকুৱা হৈ গল plus q square psi 2
এইটো আমি আগতে সলভ কৰা নাই আমাৰ সদায় ইয়াত এটা মাইনাছ আছে মাইনাছ কে স্কুৱেৰ আছে এইটো সেই হুকছ ল যে আছিল এফ ইকুৱেল টু মাইনাছ কে এক্স সেইটোৰ পৰা যিটো ইকুৱেশ্যন আহে সেইটো তোমাৰ চাম এনেকুৱা টাইপৰ পাইছা d2y dt2 ইকুৱেল টু মাইনাছ ওমেগা স্কুৱেৰ y চিম্পল হাৰ্মনিক মোশ্যনৰ ইকুৱেশ্যন আছিল এইটো এক্সিলাৰেশ্যন আছিল এইটোৰ সলিউশ্যন প্লেন ৱেভ হয় সাইন কে এক্স মাইনাছ ওমেগা টি এইবিলাক টাইপৰ সলিউশ্যন হয় ৰাইট সাইন ওমেগা টি টাইপৰ কছ ওমেগা টি তেনেকুৱা সলিউশ্যন কিন্তু এইটো প্লাছ থাকিলে তেনেকুৱা অচিলেটৰী সাইন কছ সলিউশ্যন নহয় বাট আমি তেনেকুৱা বনাই দিব পাৰোঁ আমি কি কৰিম ইয়াত এটা মাইনাছ লিখি লগত আই এটা সোমাই দিম চ' আমি কি কৰিম ধৰা মাইনাছ এন আই কিউ হোল স্কুৱেৰ হয়নে এতিয়াতো হ'ব আই স্কুৱেৰ ইকুৱেল টু মাইনাছ ওৱান মাইনাছে মাইনাছে প্লাছ চ' তেনেকুৱা নাও d2 psi 2 dx2 equal to minus something square this ঠিক আছে is it okay plus q square আছিল so minus I square এটা লগাই দিছো and now we can directly write the solution কারণ আগতে তো same type of বস্তু solve কৰিছো ইয়াত কি আছিল k1 square আছিল so solution simply কি হ'ব psi 2x equal to sum a2 e to the power I minus I ভিতৰত কি থাকিব ইয়াত কি থাকিব k1 আছিল আগতে এতিয়া কি আছে not q iq iq আছে so ইয়াত iq সোমাব ইয়াত iq সোমালে এতিয়া চোৱা i এ মাইনাছ q আৰু I মাইনাছ I এ প্লাছ q so এইটো সলিউশ্যন হ'ব a2 ইটো মাইনাছ qx প্লাছ b2 e to the power plus qx yet I নাই there is no I now and q is a positive real number তার মানে e to the power minus some real number and এটো কি এটা decaying বস্তু e to the power some ikx is this oscillation but e to the power minus kx or qx is this thing x বাড়ি থাকিলে মৰি থাকিব right e to the power exponential function তো পাইছা তোমালোকে e to the power x কেনেকুৱা হয় এনেকুৱা টাইপৰ হয় and e to the power minus x কেনেকুৱা হয় এনেকুৱা টাইপৰ so এইটো বেসিক্যালি এটা এনেকুৱা ডাই আউট হৈ আছে এটা এনেকুৱা বাঢ়ি আছে তেনেকুৱা টাইপৰ সলিউশ্যন okay so third region of our solution to hobo psi 2 equal to a2 e to the power minus qx plus b2 e to the power plus qx that's it tinita region of our solve hol next দিন আমি কি কৰিম এটা বস্তু আমি এচিভ কৰি ল'ব পাৰি যেহেতু এই পাৰ্টটো আমাৰ ইনসিডেন্ট ৱেভ ৰাইট ৱেভ কি আছে আহি পৰিছে আৰু দেন ৰিফ্লেক্টেণ্ট এণ্ড বাকী কেইটা ওভাৰঅল ইনসিডেন্ট যেটো তাৰ এম্প্লিটিউড আমি 1 বুলি ধৰি ল'ব পাৰি এটো আমাৰ ওপৰত কিমান পাৰ্টিকলছ পঠাই আছো এইটো বেসিক্যালি তাৰ এমাউন্টটোৱে বুজায় নহলে ফাইনালি যেটো এ ফাংশন হ'ব ওভাৰঅল ডিভাইডেড বাই a1 কৰি দিলেও হ'ব
সো এইটো আমি 1 ধৰি ল'লে তাৰ মানে বেসিক্যালি এইটো b1/a1 এইবিলাক a2/a1 b2/a1 a3/a1 সো ওভারঅল এইবিলাকত তো আননোন কনস্ট্যান্টস সো আমি নাম চেঞ্জ করার দরকার নাই b1 a2 b2 a3 থাকিলে কোনো হয় জাস্ট ইনসিডেন্ট যেটো ফার্স্ট আহি পড়ি আছে হেইটোৰ এমপ্লিটিউড আমি 1 ধরার আমার ফ্রিডম আছে অর এনিথিং বাকি সবকিটা অ্যাডজাস্টেড হয়ে যাব তুমি লাইট কিমান মারিছা সেই হিসাবে কিমান পার্সেন্ট সেইফালে ওলাব তুমি যদি ধরা এটা টর্চ দি মারিছা তার যদি 50% গ্লাসর সেইফালে ওলায় দুটা টর্চ মারিলেও 50% ওলাব যিমান দিছা তার 50% সো তুমি কিমান দি আছা হেতু আমি 1 করে দিলো বাকি সব অ্যাডজাস্টেড হয়ে যাব ওকে তেতিয়া আমার এটা আননোন কনস্ট্যান্টৰ ইমান টেনশন নাই এতিয়া আননোন কনস্ট্যান্ট কেইটা আছে চোৱা b1 a2 b2 আৰু a3 চাৰিটা আননোন আছে b1 a2 b2 and a3 চাৰিটা আননোন আছে কেনেকুৱা পাম আমি আমাৰ হসাকে চাৰিটা কন্ডিশন আছে কি কন্ডিশন পছম ফার্স্টত কৈছিলো এইটো বাউন্ডারিত এইফালৰ সলিউশন আৰু এইফালৰ সলিউশন ম্যাচ হ'ব লাগিব বিকজ ইয়াত আমি বেলেগকে সলভ কৰিলেও ইয়াত আমি নাম দিছো psi1 psi2 psi3 বাট এইটো তো এটা পার্টিকুলারলি ওয়েভ ফাংশন সো বেসিক্যালি ইটস ওয়ান সিঙ্গল ওয়েভ ফাংশন স্পেনিং অল বুঝছা তিনিটা ওয়েভ ফাংশন চাৰিটা ওয়েভ ফাংশন নহয় এটা পার্টিকুলার এটাই ওয়েভ ফাংশন আমি জাস্ট সুবিধাৰ কাৰণে বেলেগ বেলেগ তিনিটা ৰিজনত সলভ কৰিছো এন্ড দেন আমি তিনিটা ৰিজনত এনেকুৱা প্যাচ কৰাই দিম লাষ্টত পিস ওয়াইজ সলভ কৰিছো বাট পার্টিকল তো এটাই জাস্ট এইবিলাক লেভেলস প্ৰথমে ধৰা হাই জাম্প তাৰ পিছত শৰ্ট জাম্প তেনেকুৱা টাইপৰ সাম সৰ্ট আমি আৰ্টিফিশিয়াল ডিভিজন কৰিছো কিন্তু জাম্প তো তুমি কৰি আছা সো এই এটা পার্টিকল আমি সলভ কৰিছো তিনিটা ৰিজনত বেলেগ বেলেগকে বাট ইট ইজ ওয়ান পার্টিকল তার এটাই ওয়েভ ফাংশন সো বেসিক্যালি কি হ'ব লাগিব তাৰ মানে এই বাউন্ডারিত আহি এইটো সলিউশন আৰু এইটো সলিউশন ম্যাচ হৈ যাব লাগিব নহলে কেনেকুৱা এটা পার্টিকল হ'ব সো এইটো পয়েন্টত ম্যাচ হ'ব লাগিব এন্ড দেন এইটো পয়েন্টতো ম্যাচ হ'ব লাগিব সো তিনিটা বাউন্ডারি কন্ডিশন পাম এটা হল বাউন্ডারি কন্ডিশন 1 যেটো হ'ব তোমাৰ এইটো পার্টৰ ওয়েভ ফাংশন psi1 at x = 0 ম্যাচ হ'ব লাগিব এইটো পার্টৰ psi2 at x = 0 ঠিক আছে দেন কন্ডিশন 2 like explicitly next ক্লাসত সলভ হ'ব জাস্ট ম্যাচ হলে নহব স্মুথলি ম্যাচ হ'ব লাগিব তাৰ মানে ডেরিভেটিভ কন্টিনিউয়াস হ'ব মানে d psi1 dx at x = 0 সেইফালৰ d psi2 dx at x = 0 ম্যাচ হ'ব লাগিব সো আমি দুটা কন্ডিশন পালো আৰু দুটা কন্ডিশন এইটো বাউন্ডারি পৰা আহিব সেম বাউন্ডারি কন্ডিশন 3 কি হ'ব এটা কোন দুটা ওয়েভ ফাংশন আছে psi2 আছে ইফালে psi3 আছে এই দুটা ম্যাচ হ'ব লাগিব সো psi2 at x = L = psi3 at x = L ম্যাচ হ'ব লাগিব দেন আকৌ স্মুথলি ম্যাচ হ'ব লাগিব সো বাউন্ডারি কন্ডিশন 4 psi2 ডেরিভেটিভ ললে at x = L psi3 ডেরিভেটিভৰ লগত ম্যাচ হ'ব লাগিব সো চাৰিটা বাউন্ডারি কন্ডিশন আহিব আমাৰ দুটা বাউন্ডারিৰ পৰা কন্টিনিউয়াস স্মুথ কন্টিনিউয়াস স্মুথ চাৰিটা ইকুয়েশন পাম আননোন আছে চাৰিটা সলভ কৰিব লাগিব আলটিমেটলি আমাৰ উদ্দেশ্য এটা কিন্তু যে এইফালে যদি সাম ওয়েভ পার্টিকল থাকে দেন তার এইফালে পোৱাৰ প্রবাবিলিটি কিমান সো দ্যাট ইজ ট্রান্সমিশন প্রবাবিলিটি কিমান ট্রান্সমিট হ'ব ইনসিডেন্ট কিমান হৈছে তাৰ পৰা ট্রান্সমিট কিমান হ'ব সো বেসিক্যালি আমাৰ এইটো ওয়েভৰ ফ্লাক্স যেটো আছে ডিভাইডেড বাই ইনসিডেন্ট কোনটো এই পিসটো মানে এই পিসটো ইনসিডেন্ট
So transmission probability to basically mod AJ. This thing, let's call it psi 3 plus square divided by mod psi 1 plus square. So etu tumi paba just this thing. So amar basically iman na lage sarita A32 jodi ami pai jao, then amar tunneling probability solved. Okay, then konobai jodi hude reflect howar probability kiman, tension nai, porise jodi 1 dhorisu ami, then jiman transmit hoise etu minus kori dile reflected pai jabo, tar exactly solve koribo na lage. Okay, এইটো তোমালোকৰ হেৰি নিচিনা, আমি যিটো পাম লাষ্টত এই ৱালটো যদি ডাঙৰ কৰি দিওঁ বহুত, দেন দেখা পাবা যে লাষ্টত ট্ৰান্সমিট হোৱাৰ প্ৰবেবিলিটি লাহে লাহে কমি কমি 0 হৈ যাব, একো ট্ৰান্সমিট নহয়। আৰু ভিতৰৰ সলিউশনবিলাক এনেকুৱা ডাই আউট কৰা টাইপ কৰি কৰি মানে টোটেলি ডাই হৈ যায়। চ' ইয়াৰ সলিউশন এনেকুৱা সাইন টাইপৰ ভিতৰত আহি এক্সপোনেনশিয়েলি ডাই কৰি থাকিব, কৰি ইয়াত আহি আকৌ এনেকুৱা টাইপ। সো এই ওয়ালটো যদি বেছি ওয়াইড হয়ে যায়, এই ভিতৰত পুরা মরি যাব, এইফালে আর একো নোলায়। ওকে, এইটো টোটাল ইন্টারনাল রিফ্লেকশন টাইপৰ। তোমালোকে টোটাল ইন্টারনাল রিফ্লেকশন পাইছা। ধৰা গ্লাছ আছে, গ্লাছৰ ভিতৰৰ একচুয়ালি এটা কাঁচৰ গ্লাছ থাকিলে মজাকে দেখা যায়। এক মিনিট ৰবাচোন, এক মিনিট কৰি লাভ নাই। কাঁচৰ গ্লাছত এনেকুৱা পানী থাকিলে অলপ ওপৰৰ ফালৰ পৰা যদি তোমালোকে দেখা, এনেকুৱা চোৱা অলপ এইটো এংগেলৰ পৰা, লাইট চাইড নাই নেকি শেষ নাই, চোৱা আঙুলিবিলাক দেখা নাযায়। এইটো কেছ অফ টোটাল ইণ্টাৰনেল ৰিফ্লেকশ্যন। পানীৰ ৰিফ্ৰেক্টিভ ইণ্ডেক্স বেছি, লাইট গৈ আছে, এয়াৰ আছে ইফালে। চ' এটা এই এংগেলৰ পৰা আমি যেতিয়া দেখিম লাইট এইটো এংগলত গ'লে ভিতৰত টোটাল ইণ্টাৰনেল ৰিফ্লেকশ্যন হৈ যায়। চ' সেইকাৰণে এইটো মিৰৰ নিচিনা দেখা পোৱা যায়, সেইফালে লাইট নোলায়। চোৱা আঙুলি চাঙুলি দেখা যায় নেকি? এইটো এংগলৰ পৰা চাব লাগিব। চোৱা মিৰৰ নিচিনা হৈ আছে, আঙুলি দেখা নাযায় যদি তুমি এনেকুৱা দেখা। চ' বেচিকেলি তোমাৰ এইটো এক্সেক্টলি চ' টোটাল ইণ্টাৰনেল ৰিফ্লেকশ্যন, ৰাইট? এনেকুৱা এংগলত দেখিলে আমাৰ মিৰৰ নিচিনা আঙুলিবিলাক দেখা পোৱা নাযায়। চ' কেনেকুৱা হয়, আমাৰ এটা ডেন্সাৰ মিডিয়াম আছে। অ'কে, ডেন্সাৰ মিডিয়াম, ইয়াত লাইট আহি পৰিল, টোটাল ইণ্টাৰনেল ৰিফ্লেকশ্যন হৈ গ'ল। এইফালে আমাৰ একো ট্ৰেভেলিং ৱেভছ নাই, বাট দেয়াৰ ইজ ষ্টিল চাম ইভানাসেণ্ট ৱেভ। ইভানাসেণ্ট ৱেভ মানে ট্ৰেভেলিং ৱেভ নহয়, এক্সপনেনচিয়েলি ডিকেইং টাইপ। চ' বেচিকেলি কি হয়, ইয়াত ৱেভছবিলাক এনেকুৱা, ৰিফ্লেক্টেডো এনেকুৱা, কিন্তু ইয়াত ৱেভছ এনেকুৱা ডিকেইং টাইপ, ট্ৰেভেল নকৰে, এক্সপনেনচিয়েল ডিকে টাইপ ৱেভ, অলপ ডিকে হৈ গৈ মৰি গ'ল তাত। অ'কে, এতিয়া অফক'ৰ্ছ তোমাৰ যিমান ইনচিডেণ্ট হৈছে 100% কি হ'ব লাগিব, ৰিফ্লেক্টেড হ'ব, টোটাল ইণ্টাৰনেল ৰিফ্লেকশ্যন, ৰাইট? কিন্তু এইফালে অলপ ওলাই আছে, বা ওলাই থাকিলেও এইটো যিহেতু ট্ৰেভেল নকৰে, লাহেকৈ গৈ ইয়াত ডাই আউট কৰি যায়। চ' একচুৱেলি কি হয়, এনাৰ্জি সঁচাকৈ কনজাৰ্ভডে থাকে, যিমান পৰিছে সেইফালে সিমানেই যাব। বাট তুমি যদি এতিয়া ধৰা, চ' এইটো ধৰা গ্লাছ আছিল আৰু এইটো ধৰা এয়াৰ, তুমি ছেইম টাইপ অফ গ্লাছ এতিয়া আৰু এটা পিচ যদি এইফালে লৈ আহা লাহে লাহে, এটা পইণ্টত আহি এই যে ইভানাসেণ্ট ৱেভ যিটো ডাই আউট কৰি আছে সেইটো ৰিজনত আহি সোমাই যাব। অ'কে, মাজত এয়াৰৰ গেপটো সৰু হৈ আছে, ইয়াত কি আকৌ গ্লাছ আহি গৈছে, ছেইম গ্লাছ, এইটো গ্লাছ আছে। এই ডাইং আউট ৱেভটো তেতিয়া এই মিডিয়াম গ্লাছটো পাই ট্ৰেভেল ষ্টাৰ্ট কৰি দিব, বুজিছা? যেতিয়া ট্ৰেভেল ষ্টাৰ্ট কৰিব
তেতিয়া এইফালে অলপ এনাৰ্জি ট্ৰান্সমিট হৈ গ'ল, লাইট গৈ আছে। চ' এইটো 100% ৰিফ্লেকশ্যন নহয়, তেতিয়া লেটছ চে 90% এইফাল ৰিফ্লেক্ট হ'ব। তেতিয়া এইটো আৰু টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন নাথাকে, তেতিয়া ইনচিডেণ্ট ৰিফ্লেক্টেড আৰু অলপ ৰিফ্ৰেক্টেড হৈ যায়। এই ছেকেণ্ড এই গেপটো সৰু হৈ যোৱাৰ কাৰণে না এতে চোৱা এই এফেক্টটো আহিব। আৰু এনেকুৱা এংগেলত চোৱা, আঙুলি দেখা নাযায়তো, কিন্তু অলপ প্ৰেছ কৰিলে চোৱা অলপ আঙুলিটো দেখা গৈছে। কাৰণ আমি কি কৰিছোঁ, এই গ্লাছ ডেন্সাৰ মিডিয়াম, তাৰপিছত আমাৰ আঙুলিটো ডেন্সাৰ মিডিয়াম, মাজত এয়াৰ গেপ আছে। এয়াৰ গেপটো এনাফ আছে যে আমাৰ ইভানেশ্যন ৱেভটো ইয়াতে টোটেলি ডাই আউট কৰি যায়, কিন্তু গ্লাছ এতিয়ালৈকে আহি পোৱা নাই। এই কণ্ডিশ্যনটো ইয়াত হৈ আছে আঙুলি আৰু গ্লাছৰ মাজত। আমি বেছি যদি প্ৰেছ কৰোঁ, মাজৰ এয়াৰ গেপটো ইমানেই সৰু হৈ যায় যে এই ইভানেশ্যন ৱেভটো ভিতৰত লিক আউট কৰি ট্ৰেভেলিং ৰিফ্ৰেক্টেড ৱেভ হৈ যাব পাৰে। এণ্ড দেন এইটো টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন নাথাকে, এইটোৰ বেলেগ নাম আছে ফ্ৰাষ্ট্ৰেটেড টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন। চ' আমাৰ এই কোৱাণ্টাম মেকানিক্সৰ আজি যিটো প্ৰব্লেম, ইটছ এক্সেক্টলি এ কেছ অফ ফ্ৰাষ্ট্ৰেটেড টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন। তাত এটা ফালত কি পটেনচিয়েল জিৰ', এইটো এক্ট কৰে এজ এ গ্লাছৰ নিচিনা, আৰু মাজত বেৰিয়াৰ যিটো ভিনো এইটো এক্ট কৰে এয়াৰ গেপৰ নিচিনা, আৰু এইফালে আকৌ কি ডেন্সাৰ মিডিয়াম যেনেকুৱা গ্লাছ তেনেকুৱা আমাৰ এক্ট কৰে তিনিটা ৰিজন। এতিয়া তুমি যদি মাজৰ গেপটো বহুত বঢ়াই দিয়া, পটেনচিয়েল বেৰিয়াৰটোৰ চাইজ কি হয়, এই ভিতৰত ৱেভটো টোটেলি ডাই আউট কৰি যায়। এক্সপনেনচিয়েল আমি দেখিছোঁ, এইটো ইভানেশ্যন ৱেভৰ নিচিনা এক্ট কৰে। তেতিয়া কি হয়, এইফালে আৰু ৱেভ ওলাবই নোৱাৰে, e⁻⁻QX হৈ টোটেলি মৰি যায়। এণ্ড দেন অফক'ৰ্ছ কি হ'ব, যিটো পৰি আছে সেইটোৱে ৰিফ্লেক্ট হ'ব যদি এইফালে ট্ৰান্সমিট হোৱা নাই। বাট তুমি যদি গেপটো সৰু কৰি দিয়া, ইটছ লাইক প্ৰেছিং দ্য ফিংগাৰ্ছ, এইটো শ্ৰিংক কৰিছা, তেতিয়া কি হয়, ই টোটেলি ডাই আউট কৰাৰ আগতে এই বাউণ্ডেৰীটো শেষ হৈ যায়। চ' ই নন জিৰ' আছে ইয়াত ভেলু, চ' ট্ৰান্সমিট হৈ সেইফালে ওলাই যায়। তেতিয়া কি হ'ব, এইফালে ৰিফ্লেক্টেডটো 100% নাথাকে, কাৰণ টোটেল মিলিতো আমাৰ 1 হ'ব লাগিব, 100 হ'ব লাগিব। চ' এইফালে অলপ ট্ৰান্সমিটেড, অলপ ৰিফ্লেক্টেড আৰু ইনচিডেণ্ট থাকি যায়। আমি ইণ্টাৰেষ্টেড কিমান ট্ৰান্সমিটেড হ'ব ডিপেণ্ডিং অন বেৰিয়াৰৰ হাইট আৰু বেৰিয়াৰৰ চাইজ, সেই হিচাপে আমি হেৰি কৰিম, দেখা পাম যে কিমান একচুৱেলি ট্ৰান্সমিট হয়, কিমান ৰিফ্লেক্ট হয় নেক্সট ক্লাছত। অ'কে।